নমস্কার প্ৰিয় শিক্ষাৰ্থীসকল অসমীয়া কবিতা প্ৰাচীনৰ পৰা আধুনিকলৈ শীৰ্ষক এই অপেন অনলাইন কোর্স বা মুক্তিলৈ আপোনালোক সকলোকে স্বাগত সম্ভাষণ জনাইছো ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় মুক্ত বিশ্ববিদ্যালয়ৰ স্বয়ং প্লেটফৰ্মৰ পৰা এই পাঠ্যক্ৰম আপোনালোকলৈ আগবঢ়োৱা হৈছে আৰু এই পাঠ্যক্ৰমৰ সমন্বয়ক ৰূপে মই ডক্টৰ প্ৰাঞ্জিত বৰাই আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰা এই পাঠ্যক্ৰম আপোনালোকৰ বাবে যুগুতাই উলিয়াইছো অসমীয়া ভাষাত এই পৰ্যন্ত এইটোৱেই স্বয়ং প্লেটফৰ্মৰ একমাত্ৰ পাঠ্যক্ৰম আৰু ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 এই শিক্ষানীতিৰ একাডেমিক বেংক অফ ক্ৰেডিট তথা স্থানীয় ভাষা সাহিত্যত বিশেষ গুৰুত্ব আৰোপ কৰা আদি বিবিধ যুগান্তকাৰী নীতিৰ পৰিপ্ৰেক্ষিতত এই পাঠ্যক্ৰমে শিক্ষাৰ্থীসকলক বিশেষভাৱে অনুপ্ৰাণিত কৰিব বুলি আমাৰ বিশ্বাস তাৰ বাবে এই পাঠ্যক্ৰম আমি আগবঢ়াইছো আপোনালোকক অৱগত কৰিবলৈ পাই সুখী হৈছো যে 10+2 পৰ্যায় সাং কৰা বা স্নাতক পৰ্যায়ত অৱতীৰ্ণ যিকোনো শিক্ষাৰ্থীয়ে 3 মহীয়া কালৰ মুঠ 4 ক্ৰেডিটৰ এই পাঠ্যক্ৰমত নামভৰ্তি কৰিব পাৰিব CBCS ব্যৱস্থা অনুযায়ী জেনেৰিক ইলেক্টিভ বা মাইনৰ বিষয়ত একেই ক্ৰেডিটৰ পাঠ্যক্ৰম সম্পন্ন কৰিব খোজা সকলেও এই পাঠ্যক্ৰমত নিজকে নিয়োজিত কৰিব পাৰিব এই পাঠ্যক্ৰম চাৰ্টিফিকেট পৰ্যায়ৰ এক পাঠ্যক্ৰম আৰু সফলভাৱে এই পাঠ্যক্ৰম সম্পন্ন কৰা শিক্ষাৰ্থীসকলে উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰা লাভ কৰিবলৈ সক্ষম হ'ব এতিয়া আপোনালোকক অৱগত কৰিব খুজিছো এই পাঠ্যক্ৰমত কি কি আছে বা উদ্দেশ্য কি এই পাঠ্যক্ৰমটো অলিখিত বা মৌখিক ৰূপত সেই হেজাৰ বছৰ পূৰ্বে ৰচিত অসমীয়া কবিতাৰ আদিকালৰে পৰা আৰম্ভ কৰি সাম্প্ৰতিক সময়লৈকে অসমীয়া কবিতাৰ গতি প্ৰকৃতি অতি প্ৰণালীবদ্ধভাৱে অনুধাৱন কৰাৰ উদ্দেশ্যে শিক্ষাৰ্থীসকলৰ বাবে এই পাঠ্যক্ৰম আগবঢ়োৱা হৈছে আৰু আশা কৰা গৈছে যে এই পাঠ্যক্ৰমে সেই ক্ষেত্ৰত এক মজবুত বুনিয়াদ প্ৰদান কৰিব অসমীয়া কবিতাৰ ইতিহাস স্বৰ্ণমণ্ডিত ইতিহাস অপাৰ বৈভৱময় ইতিহাস সেই 14 শতিকাৰ আৰম্ভণিতে গোটেই ভাৰতবৰ্ষৰ ভিতৰত অসমীয়া ভাষাতে সম্ভৱ হৈ উঠিছিল ৰামায়ণৰ প্ৰথমটো স্থানীয় সংস্কৰণ আপোনালোকে মাধৱ কুণ্ডলীৰ নাম জানে তাৰ পাছত বৈষ্ণৱ কবিসকলৰ ভক্তি কাব্যৰ সেই গৌৰৱময় গাথা য'ত ভাৰতীয় মনন আৰু চিন্তনৰ নিৰ্যাস স্থানীয় ৰহণেৰে ৰজন জনাই আজিকো প্ৰতি আমাক কৰি ৰাখিছে উদ্বেলিত আৰু অনুপ্ৰাণিত তাৰপাছত ব্ৰিটিছৰ বুকুচাত উঠি অহা ইউৰোপীয় ভাষা সাহিত্য সংস্কৃতিৰ পৰিমণ্ডলত প্ৰকৃতাৰ্থত ধৰ্মনিৰপেক্ষ চৰিত্ৰ এটি আহৰণ কৰি আমাৰ মানুহ আমাৰ দেশ আৰু আমাৰ সময়ৰ কথা ক'বলৈ আৰম্ভ কৰা অসমীয়া কবিতাৰ বিভিন্ন ধাৰা আৰু বাগধাৰাসমূহৰ কথা আমি উল্লেখ নকৰিলোৱেই বা যোৱা 100টা বছৰে অসমীয়া কবিতাৰ বৰ্ণৈখনৰ বুকুৱেদি কিমান যে ঢৌৰ আলোড়ন কিমান যে তৰংগৰ লহৰ কিমান যে ভাৱনাৰাশিৰ খলকনি আমাৰ এই পাঠ্যক্ৰমৰ মডিউলসমূহত অসমীয়া কবিতাৰ বিভিন্ন সময়ৰ গতি প্ৰকৃতিৰ আলোচনাৰ লগতে আছে সময়ানুযায়ী বিভিন্নজনে বিভিন্নজন তাৎপৰ্যপূৰ্ণ কবিৰ নিৰ্বাচিত কবিতাৰ বিষয় তথা আংগিকগত আলোচনা এই পাঠ্যক্ৰমৰ উদ্দেশ্য বা অবজেক্টিভসমূহ যাক নিৰ্দিষ্টকৈ ক'ব লাগে তেন্তে সেয়া হ'ব এনেকুৱা যে প্ৰাচীন কালৰে পৰা আধুনিক কাললৈ অসমীয়া কবিতাৰ প্ৰবাহৰ সৈতে শিক্ষাৰ্থীসকলক অৱগত কৰা দ্বিতীয়তে নিৰ্দিষ্ট সময়ছোৱাৰ কাব্যধাৰাৰ বিভিন্ন দিশত আলোকপাত কৰা তৃতীয়তে অসমীয়া কবিতাৰ বিভিন্ন পৰ্যায়ৰ নিৰ্দিষ্ট আৰ্থসামাজিক সাংস্কৃতিক পটভূমিৰ জ্ঞান প্ৰদান কৰা চতুৰ্থতে নিৰ্দিষ্ট সময়ছোৱাৰ নিৰ্বাচিত কবিসকলৰ পাঠকেন্দ্ৰিক পৰ্যালোচনা কৰা আৰু একেবাৰে শেষত বিষয় তথা শৈলীকেন্দ্ৰিক দিশসমূহত আলোকপাত কৰি এগৰাকী কবিৰ যথাযথ মূল্যায়ন সম্ভৱ কৰা আমি আশা কৰোঁ যে অসমীয়া কবিতাৰ এই পাঠ্যক্ৰমে নিঃসন্দেহে আগ্ৰহী শিক্ষাৰ্থীসকলক একেবাৰে ৰোমাঞ্চিত কৰি তুলিবলৈ সক্ষম হ'ব এই পাঠ্যক্ৰম সম্পন্ন কৰিবৰ পাছত শিক্ষাৰ্থীসকলে কি ফল লাভ কৰিব প্ৰথম কথা কওঁ যে নিৰ্দিষ্ট আৰ্থসামাজিক সাংস্কৃতিক পটভূমিৰ জ্ঞানমণ্ডিত হৈ প্ৰাচীন সময়ৰে পৰা আধুনিক সময়লৈ
অসমীয়া কাব্য প্ৰবাহৰ বিভিন্ন গতি প্ৰকৃতি সম্পৰ্কে তেওঁলোক অৱহিত হ'ব। দ্বিতীয়তে নিৰ্বাচিত কবিসকলৰ কবিতাৰ বিষয়কেন্দ্ৰিক আৰু আংগিকগত আলোচনা তেওঁলোকৰ পক্ষে সম্ভৱ হৈ উঠিব। মই পুনৰবাৰ সকলো শিক্ষাৰ্থীক অসমীয়া কবিতাৰ এই মুক পাঠ্যক্ৰমলৈ স্বাগত সম্ভাষণ জনাইছোঁ আৰু আশা কৰিছোঁ যে উত্তৰ পূবৰ একমাত্ৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰা আগবঢ়োৱা আৰু ইগনোৰ স্বয়ং প্লেটফৰ্মৰ পৰা আপোনালোকলৈ আগবঢ়াই দিয়া এই পাঠ্যক্ৰমে আপোনালোকক এক নতুন শৈক্ষিক অভিজ্ঞতাৰ সোৱাদ প্ৰদান কৰিবলৈ সক্ষম হয়। আপোনালোকক পুনৰবাৰ স্বাগত সম্ভাষণ আৰু এইখিনিতে ধন্যবাদ।